কৃষ্ণকে খে দেখো মাত্ৰ হসিতে সপোনে ও শূন্য ভৈল ব্ৰজ মোৰ কৃষ্ণয় বিহনে আমি কৃষ্ণৰ কিৰাৰ ভূমি বৃন্দাবন স্থান কালিন্দী ক দেখি সখী ফুৰে যে ন প্ৰাণ ধৈৰ্য বৰ্জ পংকজ খু যতে আছে বান্ধি তাক দেখি কৃষ্ণ বুলি আমি মৰো কান্দি ৰাম আজিও সোণাৰ বংশী ঘৰে আছে পৰি দেখি দখ গুণে মোৰ মৰ্ম যাই চৰি ওলায়াৰ পখিবে ন পাৰোহি তু ঘৰ কতনো কহিবু গুণ গোবিন্দ পুত্ৰৰ গকুলত যত লীলা কৰিলন হৰি দৈৱকীৰ আগে বনাই লন্ত বৰ্জেশ্বৰী শুনতে কহতে সিটো গোবিন্দৰ যশ আনন্দত মজিল ৰম প্ৰেমৰ আমি দৈৱকী যশোদাৱাদী নাৰী অসংখ্যাত কৃষ্ণৰ চৰিত্ৰ ছয় শুনেহি বেলাত বহয় লুটক পুলকিত ৱাতি তনু প্ৰেম সমুদ্ৰত মন মজে পুনু পুনু ৰামে ৰুক্মিণী প্ৰমুখে যত কৃষ্ণৰ মহিষী যশোদা সাদৰিলা পৰম হৰিষী বুলিলা প্ৰশংসা বাণী ব্ৰজ ঈশ্বৰীক কৰিলা শুশ্ৰূষা হবে শহুৰতো অধিক ৰামে দ্ৰৌপদী প্ৰমুখে যত ৰাজ ভাৰ্যাশয় কৰিলন্ত যশোদাক তেখম্বু বিনয় এহি মানে থৌস্ত্ৰী সমস্তৰ কথা ও আবে কৃষ্ণ গোপীৰ সংবাদ কওঁ তথা ৰামে সিটো ভাগ্যৱতী গকুলৰ গোপী গণ যাহাৰ বিৰহ তাপে দহে তনু মন কথম পি শৰীৰতো ৰহি আছে প্ৰাণ হেন কৃষ্ণ বন্ধুক দেখিলা বিদ্যমান আমি যিটো বিধি সৃজিলন্ত চক্ষুত নিমেষ পূৰ্বতো সপিলাতাংক গোপিকা নিশেষ কৃষ্ণ দৰ্শনত পাতিলা ব্যৱধান অনাহি জ্ঞান শূন্য সিটো বিধিৰ সমান নিমিষে কোন নহিল পূৰ্বত গোপিনী